আৰু এই মুহূৰ্তত এটা অতি খুবেই গুৰুত্বপূৰ্ণ খবৰ দিব বিচাৰিছো। আপুনি যদি হেলমেট পৰিধান নকৰে তেতিয়াহ'লে আৰক্ষী আপোনাক ফাইন কাটে, এনে ধৰণৰ খবৰ আপুনি সদায় হয়তো শুনি আহিছে। কিন্তু আজি আমি এটা বিশেষ খবৰ লৈ আহিছোঁ। আজিৰ দিনটোত আৰক্ষীক জৰিমনা বিহা হৈছে আৰু হেলমেট নিপিন্ধাৰ বাবেই এবাৰ বিপদত পৰিছে এজন আৰক্ষী আৰু 1000 টকা জৰিমনা বিহা হৈছে আৰক্ষী। আৰু এই ঘটনাই এতিয়া ব্যাপক চাঞ্চল্যৰ সৃষ্টি কৰিছে। আমি সবিশেষ এই মুহূৰ্তত টাইমেটৰ দৰ্শকসকলৰ বাবে লৈ আহিছোঁ। বঙাইগাঁৱত সষ্টম হৈ পৰিছে এবাৰ আৰক্ষী প্ৰশাসন। হেলমেট পৰিধান নকৰি বিপদত পৰিছে খোদ আৰক্ষী। 1000 টকা জৰিমনা বিহা হৈছে এজন আৰক্ষী। আৰক্ষীয়ে আৰক্ষীকে বিহিলে জৰিমনা। ৰাইজ সজাগ হৈছে, ৰাইজ সচেতন হৈছে আৰু সমান্তৰালভাৱে প্ৰশাসন কঠোৰ হৈছে, তৎপৰ হৈ পৰিছে। হেলমেট পৰিধান নকৰি ৰেলীত অংশ লৈছিল আৰক্ষী জোৱানজন আৰু বাইক চলাইছিল যান বাহন নিয়ন্ত্ৰণ শাখাৰ এজন আৰক্ষী কনিষ্টবলে। বিজেপিৰ যুৱ মৰ্চাৰ বাইক ৰেলীৰ নিৰাপত্তাৰ দায়িত্বত আছিল কনিষ্টবল নীলেশ্বৰ মেধি। এগৰাকী নীলেশ্বৰ মেধিয়ে, তেওঁ যান বাহন শাখাৰ আৰক্ষী, গতিকে নীলেশ্বৰ মেধিয়ে হয়তো বহু লোকৰ ফাইন কাটি আহিছে যিহেতু তেওঁ যান বাহন শাখাৰ আৰক্ষী। কিন্তু আজিৰ দিনটোত তেওঁৱেই এইবাৰ ফাইন ভৰিবলগীয়া হৈছে। অৱশ্যে সমদলৰ একাংশ বিজেপিৰ কৰ্মকৰ্তাইও হেলমেট পৰিধান কৰা নাছিল বুলি এই আৰক্ষী বিষয়া এই আৰক্ষী জোৱানজনক জৰিমহানা বিহাৰ পাছতেই এই অভিযোগ বহুতে উত্থাপন কৰিছে। তাৰপিছত আন এক অভিযোগ উত্থাপন কৰিছে যে কেৱল আৰক্ষী কনিষ্টবলজনকহে কিয় 1000 টকা জৰিমনা বিহা হ'ল, সেয়াও কিন্তু প্ৰশ্ন উত্থাপন কৰিছে একাংশ। বাকীসকল সমদলকাৰী কিয় ৰেহাই দিয়া হ'ল, সেই বিষয়টোক লৈ কিন্তু ব্যাপক প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে, চৰ্চা লাভ কৰিছে। বিজেপি যুৱ মৰ্চাই সমদল বাহিৰ কৰিছিল। সেই সমদলৰ নেতৃত্বত আছিল এজন যান বাহন আৰক্ষীৰ জোৱান, তেওঁৰ নাম নীলেশ্বৰ বুলি আমি ইতিমধ্যে প্ৰকাশ কৰিছোঁ। আৰু সেই আৰক্ষীৰ কনিষ্টবলগৰাকীয়ে হেলমেট পৰিধান নকৰাকৈ তেওঁ নীলেশ্বৰ মেধি, আমি নামটো দেখুৱাইছোঁ, এইখন হৈছে ৰচিদ য'ত তেওঁক 1000 টকা জৰিমনা বিহা হৈছে। আৰু এই আৰক্ষী জোৱানজনে, আৰক্ষী যান বাহন শাখাৰ আৰক্ষী জোৱানজনে নিজেই হেলমেট পৰিধান কৰা নাছিল যাৰ বাবে তেওঁক জৰিমনা বিহা হৈছে। এখন হৈছে জাননী, এখন হৈছে তেওঁৰ ফাইন কটা ৰিচিপ্ট আমি দেখুৱাইছোঁ। এবাৰ আৰক্ষীক আৰক্ষীয়ে জৰিমনা দেখিছে, এইটো হৈছে সমদল। আৰু এই সমদলটোক লৈ এতিয়া বহুতে প্ৰশ্ন উত্থাপন কৰিছে। এই সমদলটোত বহুসংখ্যক লোকেই কিন্তু হেলমেট পৰিধান কৰা নাছিল। বিজেপি যুৱ মৰ্চাৰ এইসকল সদস্যই হেলমেট পৰিধান কৰা নাছিল, কিন্তু কেৱল নীলেশ্বৰ মেধি নামৰ যান বাহন শাখাৰ আৰক্ষীজনকেই কিয় জৰিমনা বিহা হ'ল তাক লৈ এতিয়া প্ৰশ্ন উত্থাপন কৰিছে। তাক লৈ ৰাইজে এই মুহূৰ্তত ব্যাপক প্ৰতিক্ৰিয়াৰ সৃষ্টি কৰিছে। এই খবৰে ব্যাপক প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে, খবৰত ব্যাপক প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে বঙাইগাঁও। এই সমদলটো য'ত হেলমেট নিপিন্ধাৰ বাবে এজন আৰক্ষীৰ জোৱানক জৰিমনা বিহা হ'ল, তাত কিন্তু বহুলোকে হেলমেট পৰিধান কৰা নাছিল আৰু সেই অভিযোগ একাংশ উত্থাপন কৰিছে আৰু সেয়া ইতিমধ্যে ভিডিঅ' ফুটেজত স্পষ্ট হৈ পৰিছে। নীলেশ্বৰ মেধি নামৰ এগৰাকী কনিষ্টবলক 1000 টকা জৰিমনা বিহাৰ কাৰ্যই কিন্তু ব্যাপক চৰ্চা লাভ কৰিছে।